আৰু মই আহিটা কত পাই গলে আপোনালোকে চাওক এফালে একদম দৰ্শন পাইছে আপোনালোক কেদারনাথ एड्रेस तो अपना आको कोरिसु हांतिपारा से बा लखिमपुर प्रथम बार केदारनाथ बनाइसे एनके माने एनका मान आसे जोन केदारनाथ ले जाबो नुवार मुबा आर्थिक भाबे जाबो नुवा होबो पाए किसु माने स्वास्थ्य हेय कारण जाबो नुवा होबो पाए जे हकले केदारनाथ दर्शन कइम बुली हाबिसिले हकलु आहिबो इयात दर्शन कइबो हि जको आको पुनर निमंत्रण जनाइसु अमर शांतिपा दुर्गा बाजार पूजा खन उपभोग करि जाबोले मा राखि लै जाबो धन्यवाद वेलकम बैक टू माय यूट्यूब चैनल बहुत दिन हो गल पूजा भिडिओ दिया ना पूजा आहिले जेतु पूजा भिडिओ दिब लागे हेतु कारणे माने बाही गलो इतिया एफाले हांतिपारात एफाले आपनलके देखिबो आसे इयात माने एकदम बहुत यूनिक के बहुत धुनिया के एरा पूजा मंडप बनायसे की मंडप बनायसे आपनलक कम ताकि ता आगोटे एफाले आरटी होय आसे आपनलके देखिबो पाइसे आपनलक एटा कोइदो आरो आपनलके थामनी लेखिदो गम पाले की पूजा मंडप बनि आसे एफाले बनाय आसे हांतिपारात केदारनाथ माने पूजा मंडप आरो इटा आपनलक देखा गई बोलो एड्रेस तो आपको हांतिपारा आपलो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 
তো আছে আপোনালোক ফন্ড কোন জাউনতে দেখাই দিম বাৰু আৰু আৰু যদি বনুৱা মানুহ দুজন মানে অকমান লগ পাওঁ আইডিয়াটো মানে কেনেকে আহিলে মেলিলে অকমান হুদিব পাৰিম আৰু এফালে ৰাস্তাত গোটে লাইটিং লগাই আছে দেখিব পাইছে ৰাতি আৰু মানে ধুনিয়া হ'ব যেটা পূজা সাবলে আহিম ন পূজা সাবলে অহান্না খনি বনাম হেন্না খনি আপোনালোকে সাব ভিডিওটো আৰু ইতিয়া অকমান ভিতৰলে যাওঁ বলক केदारनाथ हर हर महादेव बाहर आज हर हर महादेव और भर आज दुर्गा मा और इतना सोमा जाओ भर फल সব মানে চাদৰ মেখেলা পিন্ধি পিন্ধি এফালে হেৰি টাইপৰ গৈ আছে আৰু এতিয়া আপোনালোকক ওপৰফালে উঠি আহিছোঁ ওপৰফালে আপোনালোকক এতিয়া দেখাম কেদাৰনাথ আৰু এফালে চাওক আপোনালোকে কেদাৰনাথ একদম পুৰা চেম বনাইছে বুলিয়ে ক'ব পাৰি মানে একদম আৰু ফ্ৰণ্ট চাইডৰপৰাটো আপোনালোকক দেখালোৱে আকৌ এবাৰ ফ্ৰণ্ট চাইডৰপৰা আপোনালোকক দেখাম আপোনালোকক চিনেমেটিক শ্বট এটা দিছোঁ আপোনালোকে চিনেমেটিক শ্বটটো চাই লওক পূজা মণ্ডপটো কিমান ধুনীয়াকৈ বনাইছে আপোনালোকে দেখিব পাইছে আহি যাব পাৰে ইয়াত পূজা চাবলে এড্ৰেছটো আপোনালোকক আকৌ কৰিছোঁ শান্তিপাৰা আৰু শান্তিপাৰা বুলি ক'লে যদি সকলে চিনি নাপায় আমাৰ লখিমপুৰ যিটো শিৱ মন্দিৰটো চাইডেদিয়ে ৰাস্তাটো আছে সেইখনত সুধিলেই হ'ব আৰু মুখৰ আগতে গেট বনাইছে আপোনালোকক গেটখনো আহোঁতে দেখাই আহিছোঁৱে আপোনালোকে আহিলে আহিব পাৰে ইয়াত বহুত ধুনীয়াকৈ বনাইছে বা লখিমপুৰত প্ৰথমবাৰ কেদাৰনাথ বনাইছে এনেকৈ পূজা মণ্ডপ আপোনালোকে চাবলৈ আহিব বুলি আশা কৰিছোঁ আৰু এতিয়া ইয়াৰ কোনোবা এজন মানুহ পোৱাহেঁতেন অকণমান কথা চথা পাতিবলৈ ভাল হ'লহেঁতেন এতিয়ালৈকে কাকো দেখা নাই মানে যিহেতু অকণমান আগতে এতিয়া মানে আৰতি ওলাই গৈছে গম পাইছে নহয় সেৱা কৰিবলৈ মানে প্ৰচেশ্যন টাইপকে গৈছে আৰু সেইকাৰণে চব মানুহখিনি তাৰ লগতে গুচি গ'লতো আৰু এতিয়া মোৰ লগত আছে এইফালে যে মণ্ডপটো যে বনাইছে আপোনালোকে দেখিব পাইছে আৰু সেই দাদাজন এইফালে দেখিব পাইছে আপুনি চেক্ৰেটৰী ন নমস্কাৰ আপুনি মানে আইডিয়াটো ক'ৰ পৰা আহিলে মানে যে ইয়াৰ মানে আমাৰ লখিমপুৰ মানে আকৌ কেদাৰনাথৰ ষ্টাইলত মানে বনাব লাগে বুলি মানে উত্তরাখণ্ডত আছে ভাবিছো অসমত আমার লক্ষিমপুরত যদি আমি কেদারনাথ বনাওয়া হয়তো রাইজে ভাল পাবো আর আমি বহু দিনের পর ভাবি আছিলো এবার হলো আমি দুর্গা পূজাত আমার মানে কেদারনাথ আহি তুলম তো এই বছর রাইজে আমাক যথেষ্টখিনি সহায় করেছে রাইজেও আমাক কৈছে যে বনাক ভাল লাগিব যিমানখিনি পাৰো আমি সহায় করিম আর সহায় করেছে আর আমি
বনাইছো কিমানখিনি হৈ উঠিছে নাজানো রাইজে কিমান ভাল পাবো হেটো নাজানো কিন্তু আমি আশাবাদী রাইজে ভাল পাবো বলি আৰু আমি আজি শান্তিপুৰা দুৰ্গা পূজা কমিটি তৰফৰ পৰা সদু অসমবাসী রাইজক শারদ উৎসবৰ আন্তৰিক শুভেচ্ছা জ্ঞাপন কৰিছো ধন্যবাদ ধন্যবাদ আৰু মানে আপোনালোকে পূজাৰ মণ্ডপটো বনাই মানে এনেকুৱা এটা সহায় কৰি দিয়া নিচিনাও হৈছে এতিয়া কিছুমান মানে এনেকুৱা মানুহ আছে যোন কেদাৰনাথলৈ যাব নোৱাৰে কোনোবা আৰ্থিকভাৱে যাব নোৱাৰা হ'ব পাৰে কিছুমানে স্বাস্থ্য হেৰিয়ৰ কাৰণেও যাব নোৱাৰা হ'ব পাৰে তাকেই আপোনালোকে ইয়াত বনাই দিয়াৰ কাৰণে ইয়াত আহিও কিছুমানে মানে মনৰ শান্তিটো পূৰ কৰিব পাৰিব তাকে হয় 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 মানে বহুত মানুহ আছে যাম বুলি ভাবিছিলে উত্তৰাখণ্ডত গৈ আমি কেদাৰনাথ দৰ্শন কৰিম কিন্তু হৈ নুঠে কিছুমান প্ৰব্লেম থাকে মানসিক শাৰীৰিক বহুত ধৰণৰ প্ৰব্লেম থাকে বহুত ধৰণৰ প্ৰব্লেম থাকে সেই প্ৰব্লেম অসুবিধাৰ কাৰণে হয়তো যাব নোৱাৰে ইয়াত আহি দৰ্শন কৰক বাবা আমাৰ ইয়াত ওপৰত শিৱলিং থাকিব নন্দী থাকিব লগতে দেৱী দুৰ্গা থাকিব বাবাক দৰ্শন হ'ব নন্দী দৰ্শন হ'ব শিৱলিং থাকিব শিৱলিংক দৰ্শন হ'ব প্লাছ দেৱী দুৰ্গাকো দৰ্শন কৰি সকলোৱে দেৱী দুৰ্গা শিৱৰ আশীৰ্বাদ লৈ যাব সেইবুলি আমি ৰাইজক অনুৰোধ জনাইছোঁ ইয়াত আহক পূজা চাওক পূজা চাই পূজাৰ মাদকতা উপভোগ কৰক আপোনালোকে বহুত ভাল চিন্তা কৰি পিনি ইয়াত বনাই দিছে তাকে ভাল লাগিছে আপোনালোকক ধন্যবাদ বনোৱাৰ কাৰণে আমাৰ লখিমপুৰত যেন এনেকুৱা এটা মানে পূজা মণ্ডপ এতিয়া বনোৱাটো মানে বহুত ডাঙৰ কথা বুলি ক'ব পাৰে আমাৰ লখিমপুৰ আজিলৈকে এনেকুৱা বনোৱা হোৱা মেলা নাই ইবাৰ বনাইছিলে গোলাঘাট নে শিৱসাগৰত এনেকুৱা টাইপৰ বনাইছিলে বুলি শুনিছিলোঁ কিন্তু এতিয়া আমাৰ লখিমপুৰতো হৈ গৈছে ভাল লাগিছে আপোনালোকে সকলোৱে আহিব চাবলৈ যিসকলে কেদাৰনাথৰ দৰ্শন কৰিম বুলি ভাবিছিলে সকলোৱে আহিব ইয়াত দৰ্শন কৰিবহি ইয়াত নানা ধৰণৰ খেল ধেমালি হ'ব মনোৰঞ্জন কৰা হ'ব আপোনালোকক আপোনালোকে আহিলে এনেও দেখিব পাবই আৰু এইফালে আপোনালোকে দেখিব পাইছে কিমান সুন্দৰকৈ একদম সম্পূৰ্ণ একে বুলিয়ে ক'ব পাৰি আৰু কেদাৰনাথৰ গোটেই বনাই দিছে আপোনালোকে ইয়াত আহি পিনিও বাবা যদি ভক্ত হয় ন ইয়াত আহি পিনি পূজা কৰিলেও আপোনালোকৰ মনোকামনা পূৰণ হ'ব বুলি আশা কৰিছোঁ আৰু এইফালে দাদাক লগ পাই ভাল লাগিলে ঠিক আছে গৈ আছোঁ একেবাৰে পূজা চাবলৈ আহিম আৰু ধন্যবাদ ৰাইজকো আকৌ পুনৰ নিমন্ত্ৰণ জনাইছোঁ আমাৰ শান্তিপাঠ দুৰ্গা পূজাৰ পূজাখন উপভোগ কৰি যাবলৈ মাৰ আশীৰ লৈ যাবলৈ ধন্যবাদ ধন্যবাদ আৰু তাকে আপোনালোকক এতিয়া চেক্ৰেটৰীজনৰ পৰাও মানে কথা চথা দুআষাৰ শুনাই দিলোঁ আপোনালোকৰ আইডিয়াটো ক'ৰ পৰা আহিলে কেনেকুৱা আহিলে চিন্তাধাৰাটো আপোনালোকে আশা মানে আহিব বুলি আশা কৰিছোঁ আৰু বহুত ভাল চিন্তাধাৰা কৰিছে মানুহজনে আৰু যিসকলে যাব নোৱাৰে কেদাৰনাথলৈ ইয়ালৈকে আহি পিনি দৰ্শন কৰিব বুলি আশা কৰিছোঁ আৰু আজি ভিডিঅ'টো ইমানেই আছিলে পটাপট জলদি জলদি আহি ভিডিঅ'টো বনাই দিলোঁ আৰু গৈ পিনি এইটো ফটাফট আপলোড কৰিব লাগিব কাৰণ আপোনালোকে গম পাব লাগিব পূজাটো হৈয়ে গ'ল কাইলৈ পৰা আৰু এফালে আছে ৰঞ্জন ই গান উঠিলে কাৰণে নগ'লে ভিতৰলৈ বদমাছ।